হাই বন্ধু সকল, মই WWF ইন্ডিয়ার ন্যাচারেলিস্ট আর আজি মই আপনাদের এখন অরণ্যর মাজলে লৈ যাবলৈ ওলাইছো। তেন্তে জানো আহক আমার আশেপাশে থাকা জৈবিক বিচিত্রতার বিষয়ে আজি নতুন কিবা এটা শিকিবলৈ গৈ আছো বুলি আপনাদের উৎসাহ আর উত্তেজনা মনলে আনিব যে আহক তেন্তে মোৰ সৈতে। আপনাদের মই কাহিনী এটার মাধ্যমে কথাখিনি কম। মোৰ আয়ন দে নামৰ এজন বন্ধু আছিল। আয়নৰ জন্মদিনৰ দিনাখন মই ভাবিছিলোঁ যে আয়নক এক ব্যতিক্ৰম মাতেৰে মাতোঁ। মই দেখুৱাৰ ধৰণেই ব্যতিক্ৰমী মাত উলিয়াবলৈ চেষ্টা কৰোঁ। আহক, নাকটো ধৰক, অকণমান মূৰটো বেঁকা কৰি লওক আৰু জোৰেৰে চিঞৰক, আয়ন আয়ন আয়ন। আৰু তাৰপিছত আপুনি চাব, এয়া হ'ল ইণ্ডিয়ান পিফাউলৰ শুৱলা মাত, যি আমাৰ ৰাষ্ট্ৰীয় পক্ষী। বাহ, কিমান আশ্চৰ্যকৰ! অরণ্যত থকা এই পক্ষীবুরে হৈছে আমার সকলোরে বন্ধু। আপুনি এই পক্ষীবুরক আপনার সাত ভাই আর সাত ভনী বলে কব পাৰে, কারণ আপুনি ইহতক প্রায় ছয় বা সাতটার গোটত দেখিলে পাব। যেতিয়া সিহঁত একেলগে এটা গোটত থাকে, সকলোৱে তীব্র মাতেৰে সমস্বৰে চিঞৰি থাকে, সিহঁতে এনে ধরনের মাত উলিয়ায়, চিচি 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 চিচি, আর সকলোৰে ধ্যান কেন্দ্রীভূত কৰিবলৈ চেষ্টা করে। গতিকে যদিহে আপুনি সিহঁতক ধ্যান নিদিয়ে, সিহঁতে সাবধান বাণী শুনায়, তই মোৰ মাত কিয় নুশুনিলি? সম্পূর্ণ যাদুৰ দৰে এয়া হৈছে জংগল কৰণ্ডা। ই সাত প্ৰকাৰৰ আছে। কি যে ধুনীয়া গোন্ধ, বিউটিফুল! বৰ্ষাকালত এই চৰাইবিধৰ মাত বহু দূৰলৈ শুনিবলৈ পোৱা যায়। ইয়াক ব্ৰেইন ফিভাৰ বাৰ্ড বুলি কোৱা হয়। যদি আপুনি সঁচাকৈ চৰাইৰ মাত উলিয়াবলৈ চেষ্টা কৰি আছে, এই সুৰটো উলিয়াবলৈ চেষ্টা কৰক। টু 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 টু, ব্ৰেইন ফিভাৰ, ব্ৰেইন ফিভাৰ, ব্ৰেইন ফিভাৰ। এতিয়া আপুনি শুনি চাওকচোন বাৰু। এতিয়া আমি লগ কৰিবলৈ গৈ আছোঁ আমাৰ প্ৰকৃতিৰ বাঢ়ৈসকলৰ লগত। এই বাঢ়ৈবোৰক বায়া ৱিভাৰ্ছ বুলি জনা যায়। হালধীয়া ৰঙৰ এইবিধ চৰাইৰ প্ৰজাতিৰ মতাটোক প্ৰজননৰ সময়ত দেখা পোৱা যায়। এই মতা চৰাইটোৱে কেঁচা ঘাঁহ বন গোঠাৰ দৰে বহু ধৰণৰ কামেৰে তাৰ বাঁহ নিৰ্মাণ কৰে, আৰু মতাটোৱে সম্পূৰ্ণকৈ এটা বাঁহ সাজি উলিয়ায়, যিটো সজাৰ দৰে। আৰু এতিয়া পাখিবোৰ মেলি তীব্ৰ মাতেৰে মাইকীজনীক মাতি আছে, এনেদৰে মোৰ ঠাইলৈ তোমালোক ফুৰিবলৈ আহা। কিন্তু এয়া বৰ আচৰিত ধৰণৰ কথা যে মতাটোৱে বাঁহৰ ভিতৰত থাকিয়েই বহু ধৰণৰ মাতেৰে মাইকী চৰাইজনীক আকৰ্ষিত কৰে। সেই মাত শুনিবলৈ এনেধৰণৰ, চিচি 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 চি। এয়া মোৰ বন্ধু এন অৰিয়েণ্টেল গাৰ্ডেন লিজাৰ্ড। এতিয়া ই সম্পূৰ্ণৰূপে জোখত আবদ্ধ হৈ আছে। পিছে বাস্তৱত ইহঁত কেনেধৰণৰ হয়? আমাৰ আঙুলিৰ নখ যিবোৰ পদাৰ্থৰ দ্বাৰা নিৰ্মিত হয়, সেই একেই পদাৰ্থৰ পৰা সিহঁত সৃষ্টি হৈছে। ইয়াক কেৰাটিন বুলি কোৱা হয়। এই প্ৰাণীবিধে নিজৰ ইচ্ছামতে ইয়াৰ ৰং সলনি কৰিব পাৰে। এয়াই হ'ল ধুনীয়া মনোমোহা অৰিয়েণ্টেল গাৰ্ডেন লিজাৰ্ড। আৰু এয়া কেমোফ্লাজৰ মাষ্টাৰ, ইয়াক কোৱা হয় জংগল নাইটজাৰ। এইবোৰ পতংগভোজী চৰাই হোৱাৰ বাবে ইহঁতৰ ধুনীয়া আৰু চোকা ঠোঁট নাথাকিব পাৰে। ইহঁতৰ ঠোঁটৰ আকাৰ সৰু হয়, যি এটা জালৰ দৰে থাকে, আৰু যেতিয়া ই মেলি দিয়ে তেতিয়া প্ৰকাণ্ড হৈ পৰে।
বলক আমার পাখি থকা বন্ধুবোৰৰ সৈতে চিনাকি কৰি থওঁ। এয়া ধুনীয়া ইণ্ডিয়ান পেট্টা। মই অতি সহজে ৰঙা ৰংটো চৰাইটোৰ গাত দেখিবলৈ পাইছোঁ। নীলা ৰঙো দেখিছোঁ, ছালৰ ৰং কিছুমানো দেখিছোঁ। চকুৰ কাষত কলা আৱৰণো মই দেখিবলৈ পাইছোঁ। চকুটো আৱৰি আছে। আৰু চাওঁ আহক, আৰু জানো আহক। আপুনি ইয়াত যি দেখিছে এয়া অতিকৈ দুৰ্লভ আৰু অসাধাৰণ। দুয়োটা পখিলাৰে ৰং বহুত বেলেগ। ইয়াৰ এটা দেখিবলৈ বগা বাঘৰ দৰে আৰু আনটো মতা ডেনাইড এক ফ্লাই মেইল। আচলতে মাইকী ডেনাইড এক ফ্লাইবোৰে নিজৰ প্ৰতিৰক্ষাৰ বাবে তাৰ ৰং বগালৈ সলনি কৰিছে। ইয়াৰ গুৰুত্বপূৰ্ণ কথা হ'ল যে বগা বাঘবোৰক বিষাক্ত বুলি ভবা হয়। ই চিকাৰীৰ পৰা নিৰাপদে থাকে। এয়া পখিলাবোৰৰ মাজত থকা এক পদ্ধতি। প্ৰকৃতি নিৰীক্ষণ কৰিলে এনেবোৰ কথা আপোনালোকেও দেখা পাব। যদি আপুনি প্ৰকৃতিৰ বন্ধু তেতিয়া আপুনি এজন ভাগ্যৱান ব্যক্তি। এইবিধ গছ আমাৰ চাৰিওফালে প্ৰায়ে দেখা যায়। প্ৰায়বোৰেই আমি এই গছবোৰৰ পূজা কৰোঁ। আপুনি এই গছজোপাক পিপল গছ বুলি ক'ব, কিন্তু মনত ৰাখিব ই পি ই অ' পি এল ই নহয়, কিন্তু ইয়াত পিৰ সৈতে ডাবল ই পি এ এল। এই গছবিধৰ পাতবোৰ বহল। এই গছবিধৰ পাতবোৰ বহল আৰু দেখিবলৈ প্ৰায় কোদালৰ দৰে। এইদৰে পাতৰ পৰাই আপুনি এই পিপল গছজোপাক চিনাক্ত কৰিব পাৰে। মনত ৰাখিব, এনেধৰণৰ জনজাতীয় গছবোৰে সদায় বন ঔষধৰ দৰে কাম কৰে। গতিকে মনত ৰাখিব যে আপুনি যেতিয়া গছ ৰোপণ কৰিব খোজে তেতিয়া কেৱল স্বদেশী গছবোৰেহে ৰোপণ কৰিব। এতিয়া আপোনালোকে ইয়াত যি দেখিছে বাস্তৱত ইয়াক প্ৰকৃতিৰ চকো চিপছ বুলি ক'ব পাৰোঁ। ইয়াৰ সোৱাদ ল'বলৈ যত্ন কৰিব নালাগে, কাৰণ এয়া হ'ল নীল গাইৰ শৌচ। আমি এই প্ৰজাতিক ব্লু বুল বুলি কওঁ। এয়া এছিয়া মহাদেশৰ আটাইতকৈ ডাঙৰ প্ৰজাতিৰ মৃগ। এই শৌচবোৰৰ বন্য জীৱৰ সৈতে এক সম্পৰ্ক আছে। ইয়াৰে এক মুখ্য সম্পৰ্ক এনেধৰণৰ যে নীল গাইৰ শৌচ অৰণ্যৰ বিভিন্ন ঠাইত সিঁচৰিত হৈ থকাৰ বাবে ই গছ গছনিবোৰক গজালি মেলাত সাৰ ৰূপে সহায় কৰে আৰু এয়া এনেকৈ ফুল ফুলে আৰু ফলবোৰ ধৰে। এই সৰু পখিলাটোলৈ মন কৰক। সূৰ্যৰ তাপত আপোনাৰ যেতিয়া গৰম লাগে তেতিয়া আপোনাৰ দেহৰ পৰা ঘাম ওলায়। তেতিয়া পখিলাৰ এনেধৰণৰ কাৰ্য দেখিবলৈ বৰ ধুনীয়া পাৰ্চিং, আৰু ই মোৰ দেহৰ পৰা নিমখ পাইছে। মই ইয়াক হাতত ল'বলৈ চেষ্টা কৰোঁ আহক। ঠিক আছে, এইকাৰণে পখিলাবোৰক নিজৰ ফালে আকৰ্ষিত কৰাটো এক ধৈৰ্যৰ খেল। কেতিয়াও পখিলাবোৰক পোনপটীয়াকৈ নধৰিব, কাৰণ সিহঁতৰ পাখিবোৰ বিৰাট কোমল হয় আৰু অসাৱধান হ'লেই ইয়াৰ পাখিবোৰ ছিঙি যাব পাৰে। আৰু চাওক, ইয়াৰ দেহত এটা এণ্টেনা আছে, অৰ্থাৎ আপুনি বাস্তৱত ক'ব পাৰিব যে এয়া প্ৰকৃততে এক পখিলা। মই এতিয়া নিজৰে এটা পোহনীয়া কুকুৰ পোৱালি হৈতো আছোঁ, উইথ লেমন পাঞ্চি। মই কেতিয়াও চেষ্টা কৰা নাই পখিলাটোক ধৰিবলৈ বা পখিলাটোক হাতেৰে চুবলৈ। এয়া অতি ধৈৰ্যৰ কাম। ঠিক আছে, মনত ৰাখিব, কেতিয়াবা বিশেষ বাকলিও এবিধ গছক চিনাক্ত কৰাক বহুখিনি সহায় আগবঢ়ায়। এতিয়া কেতিয়াও নাপাহৰিব এইকেইটা কাম কৰিবলৈ। যেতিয়া আপুনি এডাল গছৰ কাষত থিয় হ'ব, লগতে এডাল পেঞ্চিল, বহী বা কলম ৰাখিব আৰু গছজোপাৰ বাকলিৰ গঠন কেনেকুৱা আঁকিবলৈ যত্ন কৰিব। যদি আপোনাৰ লগত একো নাথাকে তেতিয়া আপোনাৰ চাৰিওফালে থকা গছবোৰক
অক্সিজেন যোগান ধরার বাবে ধন্যবাদ জ্ঞাপন করিব। মনত রাখিব, যেতিয়া আপুনি প্রকৃতির মাজলে যাব তেতিয়া এজোর ভাল জুতা পিন্ধিব, আপনার পিয়াহ লাগিব পারে, গতিকে সদায় লগত এবটল পানি লৈ যাব যলৈকে আপুনি যায়। আর মই শিওৰ সেই বটলটো প্লাস্টিকৰ হ'ব নালাগিব, তেতিয়াহে প্রকৃতিৰ পৰা আপুনি এক সুমধুৰ অনুভূতি লাভ কৰিব আৰু আপুনি আপোনাৰ দায়িত্ববোধৰ বাবে গৰ্বিত হ'ব পাৰিব। সেই ব্ৰেইন ফিভাৰটোৱে মোক একেৰাহে মাতি আছে, এনে লাগিছে যেন সি মোক ঘৰলৈ যাবলৈ নিদিয়ে। আশা কৰোঁ আজিৰ এই যাত্ৰা মহান যাত্ৰা, আকৌ লগ পোৱাৰ আশাৰে ধন্যবাদ।